নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, ভিভোৰ ফালৰ পৰা ভিভো S1 Pro ৰিলিজ কৰা হ'ল আৰু ইয়াৰ দাম ৰাখিছে 19,990 টকা। আহক চাওঁ ইয়াৰ ফিচাৰ্ছখিনিয়ে ইয়াৰ দামটোক জাষ্টিফাই কৰে নে নকৰে। ইয়াত আপোনালোকে এটাই ভেৰিয়েণ্ট পাব, 8 GB ৰেম, 128 GB ষ্ট'ৰেজ। ইয়াত আপোনালোকে দুটা কালাৰ দেখিবলৈ পায়, জেজি ব্লু আৰু ড্ৰিমি হোৱাইট। ইয়াত আমি 6.38 ইঞ্চৰ এখন ফুল HD+ ছুপাৰ এমোলেড স্ক্ৰীণ পাওঁ। ইয়াত কেমেৰাত আমি পাওঁ 32 MP ছেলফি কেমেৰা আৰু বেকচাইডে 4টা কেমেৰা দেখিবলৈ পাওঁ। তাৰে ভিতৰত 48 MP প্ৰাইমেৰী কেমেৰা, 8 MP ৱাইড এংগল, 2 MP মেক্ৰ' আৰু 2 MP বোকে। ইয়াত আমি 4500 mAh বেটাৰী পাওঁ, লগতে 18 W ডুৱেল ইঞ্জিন ফাষ্ট চাৰ্জাৰ বক্সতে দেখিবলৈ পোৱা যায় আৰু Type-C কেবল। ইয়াত আমি কোৱালকম স্নেপড্ৰাগন 665ৰ প্ৰচেছৰ দেখিবলৈ পাওঁ। ইয়াত আমি ইন ডিছপ্লে ফিংগাৰপ্ৰিণ্ট স্কেনাৰ দেখিবলৈ পাওঁ। ইয়াত বন্ধুসকল হাইব্ৰিড চিম শ্লট দেখিবলৈ পোৱা যায়, হয়তো দুখন চিম কাৰ্ড লগাব পাৰিব, নতুবা এখন চিম কাৰ্ড আৰু এখন মেমৰি কাৰ্ড লগাব পাৰিব। কিন্তু বন্ধুসকল কোনো অসুবিধা নহয় বুলি ভাবোঁ, কাৰণ ইয়াত অলৰেডি 128 GB ইণ্টাৰনেল ষ্ট'ৰেজ দিয়া আছে। গতিকে আপোনালোকে মেমৰি কাৰ্ড নলগোৱাকৈও দুখন চিম কাৰ্ড লগাই আপোনালোকৰ ডেইলি কামখিনি কৰি যাব পাৰিব। তো বন্ধুসকল, অভাৰঅল পেকেজ ইমানখিনিয়ে। আপোনালোকে মোক জনাব ইয়াৰ দামটো কেনেকুৱা পালে। বন্ধুসকল চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰে যেন।